নবজাতক ক্রয় বিক্রয়ৰ ভয়ংকৰ বজাৰ 30,000 টকাত বিক্ৰী সত্যজাত সন্তান AMCHত নবজাতক বিক্ৰীৰ ভয়ংকৰ তথ্য পোহৰলৈ চিকিৎসকৰ ঘৰত উদ্ধাৰ অবৈধভাৱে বিক্ৰী কৰা নবজাতক 30,000 টকাত ধেমাজিৰ নীলখৰ দৰিদ্ৰ পিতৃ-মাতৃয়ে বিক্ৰী কৰিলে নিজৰ সত্যজাত সন্তানক 18 অক্টোবৰত ডিব্ৰুগড়ৰ AMCHত বুদ্ধিমান বৰা আৰু সবিতা বৰাৰ এটি কন্যা সন্তান জন্ম হৈছিল শিশুটি জন্মৰ সময়তে অসুখীয়া আছিল সেই অসুখীয়া শিশুটিক AMCHৰ ICUত ভৰ্তি কৰিছিল চিকিৎসকে বিক্ৰী কৰা নৱজাতকটি বুদ্ধিমান বৰা আৰু সবিতা বৰাৰ পঞ্চম সন্তান আছিল মাক বাপেকে আসলে নাজানিছিলে চাগে কোনোবা মানুহে তেওঁলোকক লৈ গ'ল তাত এতিয়াতো ডিব্ৰুগড় CWC পাওঁ তাত কেছটো ডিব্ৰুগড় মেডিকেলত হ'ব এতিয়া তাৰমানে দুয়োটা CWC পাই বস্তুটো হৈ আছিলে তেওঁলোকে নজনাকে মেডিকেলৰ পৰা কেনেকৈ দিলে ৰিলেটিভ এডাপশ্যনটো তেখেতলোকৰ সকলো ডকুমেণ্টছ লোৱাৰ পাছত ৰিলেটিভ প্ৰুফটো আমাক দেখাব লাগিব ৰিলেটিভ প্ৰুফটো দেখাবলৈ হ'লে তেখেতলোকৰ কেনেদৰে ৰিলেটিভ প্ৰুফটো হয় সেইটো এটা ফেমিলি ট্ৰি আমাক বনাই দিব লাগিব আৰু তাত ৰেভিনিউ পাৰ্চন যেনে গাঁওবুঢ়াই আমাক প্ৰুফটো দিব লাগিব যে হয় তেখেতো এনেকুৱা ৰিলেটিভ হয় পিছত বুদ্ধিমান বৰা আৰু সবিতা বৰাক অকলে ঘূৰি অহাত সন্দেহ উপজে স্থানীয় লোকৰ পৰৱৰ্তী সময়ত ধেমাজি CWCৰ তদন্তত ডিব্ৰুগড় AMCHত নৱজাতক বিক্ৰীৰ ভয়ংকৰ তথ্য পোহৰলৈ আহে চিলাপথাৰৰ বেবী পেগু চহৰীয়া নামৰ এগৰাকী মহিলাই ক্ৰয় কৰিছিল নৱজাতকটিক কিন্তু পিতৃ মাতৃয়ে শিশুটি মৃত্যু হোৱা বুলি জনাইছিল CWCক তেখেতলোকৰ সন্তানটো সিদিনা মই গম পোৱা মতে তেওঁলোকৰ ডিব্ৰুগড়ত জন্ম হৈছে স্বাস্থ্য বৰ ভাল নহয় তেতিয়া ICUত ভৰ্তি কৰিবলগীয়া হ'ল ICUত ভৰ্তি কৰোৱাৰ পিছত তেওঁলোক মাক দেউতাক দুজন তাৰ পৰা গুচি আহিলে হেৰি সেইদিনাখন গৈ যেতিয়া আমি সুধিছোঁ যে সন্তানটো কি কৰোঁ কি হ'ল আমি চাওঁ বুলি ক'লে তেখেতলোকে যেনে এইটো ডিব্ৰুগড়ৰ পৰা লৈ আহি থাকোঁতে বগীবিল পাওঁতেই সন্তানটো মৃত্যু হ'ল আমি তাতে আমি পুতি থৈ আহিলোঁ বুলি পৰৱৰ্তী সময়ত চিলাপথাৰৰ জোনাকী নগৰৰ পৰা শিশু বিশেষজ্ঞ চিকিৎসক ডক্টৰ সন্তজিৎ তুলেই বাসগৃহত CWCয়ে উদ্ধাৰ কৰে অবৈধভাৱে বিক্ৰী কৰা নৱজাতকটি এই ঘটনাত জড়িত আছে চিলাপথাৰৰ আন এগৰাকী মহিলাও আৰু সেই ব্যক্তি দুজন যিহেতু এগৰাকী হৈছে কৈলাশপুৰ নীলখ আৰু এগৰাকী হৈছে তেওঁলোকৰ নিজৰ গাঁৱৰে সুন্দৰপুৰ গতিকে তেওঁলোকে এই পিতৃ মাতৃহালক মানে সহযোগিতা কৰিছিলে আৰু সেই সূত্ৰে আমাৰ ছাছপেক্টতহে আছিলে আৰু আমি সেই অনুপাতে তেওঁলোকক মানে ইয়াৰ আওতালৈ আনিছিলোঁ আৰু সেই মৰ্মে অলপকৈ তেওঁলোক সাঙুৰ খাই থকাটো আমাৰ বিশ্বাস হৈছিলে আৰু সেই সূত্ৰতে আমি দিয়া গৈছিলোঁ ইতিমধ্যে ধেমাজি শিশু কল্যাণ সমিতিৰ অধ্যক্ষই সমগ্ৰ বিষয়টোৰ ওপৰত তদন্ত কৰি দোষীক উচিত শাস্তি দিবলৈ চিলাপথাৰ আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ অবৈধভাৱে নৱজাতক বিক্ৰী কৰা ঘটনাত জড়িত শিশু বিশেষজ্ঞ চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলেইৰ লগতে বেবী পেগু চহৰীয়া বাবুল বৰা আৰু দিলীপ শইকীয়াৰ বিৰুদ্ধেও দাখিল কৰিছে এজাহাৰ ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ